The Superfast Prime Time 100 Makripanjal. Sarkari Bhumi Bedokolor Hisap Lake Mukhyamantrik. 15 Bosoror Bedokolor Hisap Bisarise CM Harmai. Kune Kot Kiman Mati Dokol Korise, Sei Totthyo Bisari Sokolo Jilar Upayuktoloi Mukhyamantrir Nirdeshona. 7 Dinor Bhitorot Janabo Lagibo Jila Upayuktor. Rahul Gandhir Biruddhe Akromonatmok Himanta Biswa Sarma. Rahul Gandhie Cambridge Bishwabidyaloyot Diya Bhashonor Pisote Rahul Gandhike Akromon. বিদেশৰ ভূমিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আক্ৰমণ কৰাৰ চলেৰে দেশক অপমান কৰাৰ অভিযোগ বিজেপি নেতাক দুৰ্বৃত্তৰ আক্ৰমণ গুৱাহাটী মহানগৰ জিলা সমিতিৰ সাধাৰণ সম্পাদক বিজয় পাঠকক আক্ৰমণ ৰেল ষ্টেচনৰ সমীপত দুৰ্বৃত্তই আক্ৰমণ কৰাত মূৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় মুঠ 17টা চিলাই পৰিছে বিজয় পাঠকৰ ঘটনা সন্দৰ্ভত তিনি কটনিয়ানক আটক কৰিছে আৰক্ষীয়ে বিজনীৰ মহকুমা পুথিভঁৰালত বিজেপিৰ ৰাজ্যিক বিষয়া ববিয়াৰ সভা বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ লগতে সাংসদ তপন গগৈ পল্লৱ লোচন দাস কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু বহুকেইগৰাকী বিধায়ক উপস্থিত থাকে ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত ওবিসি মৰচাৰ সংবাদমেল উপস্থিত ওবিসি মৰচাৰ ৰাষ্ট্ৰীয় সভাপতি ডক্টৰ কে লক্ষ্মণ মণিপুৰৰ প্ৰবাহৰ পাছত অসমত উপস্থিত ডক্টৰ কে লক্ষ্মণ 2014ৰ পৰা অসম তথা উত্তৰ পূবত ৰাজনীতিৰ নক্সা সলনি হৈছে বুলি মন্তব্য কৰে লক্ষ্মণে মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে গহপুৰত নিৰ্মীয়মান পথ আৰু মথাউৰি পৰিদৰ্শন মন্ত্ৰী অশোক সিংহলৰ মথাউৰি পৰিদৰ্শন কৰি বাৰিষাৰ পূৰ্বে সকলো কাম শেষ হ'ব বুলি ক'লে মন্ত্ৰীগৰাকীয়ে গহপুৰৰ ঐতিহাসিক আৰক্ষী চকীও পৰিদৰ্শন কৰিলে মন্ত্ৰীগৰাকীয়ে নিৰ্বাচনত জয়ী হোৱাৰ পাছতে বিজেপিৰ সহযোগত চৰকাৰ গঠন কৰিবলৈ সাজু মেঘালয়ৰ এনপিপি দল শনিবাৰে এক সংবাদমেলৰ জৰিয়তে এই কথা উল্লেখ কৰিছে দলৰ উপসভাপতিগৰাকীয়ে নৱগঠিত চৰকাৰখন পাঁচ বছৰ একেই থাকিব বুলিও ক'লে নেতাগৰাকীয়ে ত্ৰিপুৰাত অব্যাহত নিৰ্বাচনোত্তৰ হিংসাত্মক পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ৰাজ্যখনত মোতায়েন কৰা হৈছে আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ দল ইফালে স্পৰ্শকাতৰ অঞ্চলসমূহত চোকা অস্ত্ৰৰে আক্ৰমণ কৰা খবৰো পোৱা গৈছে শ্বিলঙৰ লাইটুমখৰাত চাঞ্চল্যকৰ এক ঘটনা এইচ এছ পি ডি পিৰ বিধায়কৰ কাৰ্যালয়ত নিশা অগ্নিসংযোগ দুৰ্বৃত্তৰ বিধায়ক মেথু ডিয়াছ ডখাৰ কাৰ্যালয়ত অগ্নিসংযোগ এন পি পি আৰু বিজেপিক সমৰ্থন কৰাৰ বাবে অগ্নিসংযোগ দুৰ্বৃত্তৰ এই ঘটনাৰ পাছতে ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ নিৰ্বাপন কৰিছে জুই দুৰ্বৃত্তৰ সন্ধানত আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত এফালে নিৰ্বাচনত পৰাস্ত মৌচিল গ্ৰামৰ এন পি পি প্ৰাৰ্থী এলভিন চকুমেৰ ঘৰতো কোনো অজ্ঞাত লোকে আক্ৰমণ কৰিছে নাগালেণ্ডৰ মুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগ নেফিউ ৰিয়ৰ ৰাজ্যপাল লা গণেশনক দাখিল কৰিলে পদত্যাগ পত্ৰ শপথ গ্ৰহণ নোহোৱা পৰ্যন্ত দায়িত্বভাৰ চম্ভালাৰ আহ্বান ৰিয়ৰ উত্তৰ পূবত বৃহৎ গৰু চিণ্ডিকেট চলাই অহা মূল অভিযুক্ত ভাস্কৰ চক্ৰৱৰ্তীক গ্ৰেপ্তাৰ পূৰ্বে কেইবাটাও চিণ্ডিকেটৰে জড়িত হৈ গ্ৰেপ্তাৰ হৈছিল এই ভাস্কৰ চাকৰিৰ প্ৰলোভন দিয়াৰ বাবে গ্ৰেপ্তাৰ হৈছিল পশ্চিমবংগ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল ভাস্কৰক এইবাৰ পুনৰ গৰু চিণ্ডিকেটৰ অভিযোগত দিছপুৰ আৰক্ষীয়ে আটক কৰিছে ভাস্কৰক নিজৰ বেংক একাউণ্টত 52 লাখ টকা লৈছিল ভাস্কৰ চক্ৰৱৰ্তীয়ে সম্প্ৰতি দিছপুৰ থানাত জেৰা চলাই আছে ভাস্কৰক আৰক্ষীয়ে জব্দ কৰিছে এখন বাহনো বাহনত আছে বিধানসভাৰ কাৰ পাছ বিজেপি দলৰ প্ৰতীক 2022 চনত পশ্চিমবংগ আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছিল ভাস্কৰ চক্ৰৱৰ্তী মেডিকেলত চিট দিয়াৰ নামত 55 লাখ টকা লৈছিল বৰ্তমান পশ্চিমবংগৰ গোচৰত জামিনত আছিল ভাস্কৰ শুকুৰবাৰে নিশা ভগদত্তপুৰৰ পৰা গাড়ীসহ আটক কৰিছে দিছপুৰ আৰক্ষীয়ে মহানগৰীৰ সোণাইঘুলিৰ পৰা ড্ৰাগছসহ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ আনানিছ বসুমতাৰী চহৰ আলী নামৰ দুটা সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে জব্দ কৰিছে 17,000 নগদ ধন 12টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ 3টা মোবাইল ফোন আৰু এখন বাহন নগাঁৱৰ ৰাঙলুত সংঘটিত হৈছে জঘন্য ঘটনা নিচাজাতীয় দ্ৰব্য খুৱাই নৱম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক নিৰ্যাতন চলোৱাৰ অভিযোগ গুলজাৰ হুছেইন কুদ্দুছ আলী নামৰ দুজনৰ বিৰুদ্ধে অভিযোগ উত্থাপন ৰাঙলুৰ চাহবাগানৰ সমীপত সংঘটিত হৈছে ঘটনাটো গুলজাৰ হুছেইন ছাত্ৰীগৰাকীৰ সম্পৰ্কীয় ভিনীহিয়েক কিশোৰীগৰাকীক ঘৰৰ পৰা আন এগৰাকী বান্ধৱীৰ সৈতে নিজৰ গাড়ীত ফুৰাবলৈ লৈ গৈছিল আদ বাটতে বান্ধৱীগৰাকীক নমাই দিছিল কিশোৰীগৰাকীক নিচাজাতীয় দ্ৰব্য খুৱাই গাড়ীৰ ভিতৰতে যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ অচেতন অৱস্থাত কিশোৰীগৰাকীক ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত পেলাই থৈ গৈছিল গুলজাৰ আৰু কুদ্দুছে ধৰ্ষণ কৰাৰ সন্দেহ আৰক্ষী আৰু পৰিয়ালে কিশোৰীগৰাকীক লৈ যায় চিকিৎসালয়লৈ নিশা সংঘটিত এই ঘটনাৰ পাছতে সম্প্ৰতি পলাতক দুই অভিযুক্ত শিৱসাগৰৰ নামতীত কিশোৰীক যৌন নিৰ্যাতন বাবুল আলীয়ে দীৰ্ঘদিনৰ পৰা যৌন নিৰ্যাতন চলাই অহাৰ অভিযোগ
বাথরুমত ভিডিও রেকর্ডিং করে ব্ল্যাকমেইলিং করে সম্পর্ক স্থাপন করে পাবলে নামটি আরক্ষীক এজাহার দাখিল করার পাছতো গুরুত্ব নিদিয়ার অভিযোগ রহার মণিপুর টপত জঘন্য ঘটনা ১৬ বছরের কিশোরীক বলাৎকার ৪০ বছরীয়া বিবাহিত লম্পতর তামিজুদ্দিন নামৰ দুই সন্তানৰ পিতৃয়ে বলাৎকার করার পাছতে গর্ভবতী কিশোরীগৰাকী এই কথা কাকো নকবলৈ সকিয়াই দিছিল দম্পত্তুৱে হোজাইত নেকেডমেনক গ্ৰেপ্তাৰ ছোৱালী হোষ্টেলত প্ৰৱেশ কৰা নেকেডমেন অমৰজিত ৰাজকুমাৰক গ্ৰেপ্তাৰ নেকেডমেনক চিনাক্ত কৰে এটা পিজিৰ স্বত্বাধিকাৰীয়ে সম্প্ৰতি হোজাই আৰক্ষীৰ জিম্মাত আছে নেকেডমেন অমৰজিত ৰাজকুমাৰ হোজাইত গ্ৰেপ্তাৰ হোৱা নেকেডমেনক লৈ আৰক্ষীৰ পোষ্টাৰিং কিছু সময় বজাৰত থিয় কৰাই ৰাইজক নেকেডমেন সম্পৰ্কে অৱগত কৰে আৰক্ষীয়ে অৱশ্যে গ্ৰেপ্তাৰ হোৱা অমৰ ৰাজকুমাৰে স্বীকাৰ কৰা নাই ঘটনাৰ কথা হাজুৰ টাপাবৰীৰ পৰা নাবালিকাক অপহৰণ কৰা হৈছে বিদ্যালয়ৰ পৰা গৈ থকা অৱস্থাত দুই সন্তানৰ পিতৃ শফিকুল ইছলামে অপহৰণ কৰে ষষ্ঠ শ্ৰেণীৰ এগৰাকী কিশোৰীক উত্তৰ গুৱাহাটীৰ ৰামদিয়া আৰক্ষীৰ জালত পৰে অপহৰণকাৰী শফিকুল ইছলাম অপহৰণৰ পাছতে হত্যা কৰা গুৱাহাটীৰ যুৱক বিশ্বজিৎ হাজৰিকা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত মৰিগাঁও চৰকাৰী শ্মশানত ক্ৰাইম ব্ৰাঞ্চৰ অভিযান মৃতদেহ খান্দি উলিয়াব ফৰেনচিক বিশেষজ্ঞৰ দলে উদ্ধাৰ হোৱা মৃতদেহটো পুতি থৈছিল চৰকাৰী শ্মশানত গুৱাহাটীৰ ডাবল মাৰ্ডাৰৰ অন্যতম অভিযুক্ত ধনটী ডেকা আৰু অৰূপ ডেকাক ন্যায়িক জিম্মালৈ প্ৰেৰণ আৰক্ষীৰ জিম্মা শেষ হোৱাৰ পাছতে শনিবাৰে আদালতত হাজিৰ কৰোৱা হৈছিল দুয়োকে ন্যায়ালয়ে ন্যায়িক জিম্মাত দিছে দুয়োকে ৰূপহী হাতৰ দলবদ্ধ আক্ৰমণৰ বলিৰ ৰিংকু আহমেদ নামৰ এজন যুৱক ৰূপহী বজাৰৰ পৰা ঘৰলৈ উভতাৰ পথত পাঁচ দুৰ্বৃত্তই আক্ৰমণ কৰি আহত কৰে ৰিংকু আহমেদক ৰাস্তাত আগচি ধৰি মূৰত ৰদেৰে আক্ৰমণ কৰাত গুৰুতৰভাৱে আহত হয় ৰিংকু হাতীগাঁৱৰ ফ্ৰেঞ্চ পথৰ গৃহ নম্বৰ ৬২ত উচ্ছেদ শাহানুৰ আলীৰ গৃহটোৰ আধা অংশ ভাঙিলে পৌৰ নিগমে নীতি নিৰ্দেশনা অমান্য কৰাৰ বাবে প্ৰশাসনে চলালে উচ্ছেদ অভিযান ৰাজ্যৰ থলুৱা শিপিনীসকলৰ বাবে সুখবৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে পাৱাৰলুমৰ গামোচাৰ বিৰুদ্ধে প্ৰশাসনে চলাইছে অভিযান এইবাৰ থলুৱা শিপিনীয়ে বোৱা গামোচা চিনাক্তকৰণৰ বাবে উপলব্ধ হ'ল বিশেষ এপ্লিকেশ্যন মুখ্যমন্ত্ৰীৰ ঘোষণাৰ পিছতে তৎপৰ হস্ততাঁত বস্ত্ৰশিল্প বিভাগ বোকাখাটত দোকানে দোকানে অভিযান গোলাঘাট হস্ততাঁত বস্ত্ৰশিল্প বিভাগৰ বোকাখাটৰ বহুকেইখন দোকানৰ পৰা জব্দ পাৱাৰলুমৰ গামোচা আৰু চাদৰ মেখেলা মানকাছৰৰ ধানুৱাত মছজিদৰ লৈ ভূমিকেন্দ্ৰিক সংঘাতত এজনক হত্যাৰ অভিযোগ নিশা গাড়ীৰ খুন্দাত মৃত্যু হৈছিল এজন লোকৰ সংঘাতৰ পৰিণতিতে মাহবুৰ ৰহমান শ্বৰীফ হুছাইনক গাড়ীৰে খুন্দিয়াই হত্যা কৰাৰ সন্দেহ কৰিছে পৰিয়ালৰ লোকে লাটমণ্ডল প্ৰাঞ্জলপুৰাৰ বৰহমপুৰৰ ঘৰত নিশা আৰক্ষীয়ে চলাইছে অভিযান শুকুৰবাৰে উৎকোচ লৈ গ্ৰেপ্তাৰ হৈছিল লাটমণ্ডল প্ৰাঞ্জলপুৰা ২০০০ টকা উৎকোচ লৈ গ্ৰেপ্তাৰ হৈছিল প্ৰাঞ্জলপুৰা অভিযানত কোনো ধৰণৰ আপত্তিজনক তথ্য লাভ কৰা নাই আৰক্ষীয়ে বছৰ বছৰ ধৰি লাটমণ্ডলৰ কাৰ্যত অতিষ্ঠ হৈ দুৰ্নীতি নিবাৰক শাখাৰ কাষ চাপিছিল কলিয়াবৰৰ জিতুমণি ভূঞাই অৱশেষত জিতুমণি ভূঞাৰ অভিযোগৰ ভিত্তিতে দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে প্ৰাঞ্জলপুৰা দীৰ্ঘদিন ধৰি ঘোচ লৈ আহিছিল প্ৰাঞ্জলে শাহুৱেকক মেট্ৰিক পাছ কৰাবলৈ গৈ আটক হ'ল বোৱাৰী ধেমাজিৰ জীয়াধল উচ্চ মাধ্যমিক বিদ্যালয়ৰ মেট্ৰিক পৰীক্ষা কেন্দ্ৰত শাহু জাবাৰণি চন্দীৰ হৈ পৰীক্ষাত বহে বোৱাৰী আইতেশ্বৰী পেগু নিৰীক্ষকে ধৰা পেলোৱাৰ পাছতে দুই শাহু বোৱাৰী আটক কৰে আৰক্ষীয়ে কামৰূপ মহানগৰ জিলাৰ বিদ্যালয়সমূহৰ উপ পৰিদৰ্শক বুদ্ধ কটকীক গ্ৰেপ্তাৰ দুৰ্নীতি নিবাৰক শাখাৰ ঘোচ লৈ থকা অৱস্থাতে গ্ৰেপ্তাৰ বুদ্ধ কটকীক বিদ্যালয় উন্নয়ন পুঁজিৰ অডিটৰ অনিয়মত এজনক ৰেহাই দিয়াৰ বাবে লৈছিল ঘোচ কংগ্ৰেছৰ আমোলত ৰাজ্যৰ স্বাস্থ্য বিভাগত সংঘটিত হৈছিল ব্যাগম কেলেংকাৰী তথ্য জনাৰ অধিকাৰ আইনৰ জৰিয়তে তথ্য পোহৰলৈ আনিছে আমগুৰি নিৰ্মাণ সেৱা নামৰ সংগঠনটোৱে ২০১১-১৪ চনলৈ ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ প্ৰায় ৫০ কোটিৰো অধিক টকা আত্মসাত কৰাৰ অভিযোগ শেহতীয়াকৈ মুখ্যমন্ত্ৰীৰ তদাৰকী শাখাই বিষয়টোৰ তদন্তৰ বাবে নগাঁও আৰক্ষী অধীক্ষকলৈ পত্ৰ প্ৰেৰণ কৰিছে এই পত্ৰৰ ভিত্তিতে নগাঁও সদৰ আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে গোচৰৰ ভিত্তিত বহু বিষয়া কৰ্মচাৰীক গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে ডিগবৈত নিশা দুৰ্বৃত্তৰ উপদ্ৰৱ পথৰ কাষত আৰু ঘৰত থকা বহুকেইখন বাহন ভাঙিলে দুৰ্বৃত্ত প্ৰায় ৪ জনীয়া এটা দলে এনেদৰে চলালে উপদ্ৰৱ চহৰখনৰ আনন্দপাৰাৰ পৰা টোপলা বস্তিলৈকে বহুকেইখন গাড়ীৰে ঘৰ এই সকলোবোৰৰ আইনা ভাঙে কাকপথাৰৰ ডিৰাক মাজুলী ন দিহিং ঘাটত এজন ছাত্ৰ সন্ধানহীন শুকুৰবাৰে আবেলি লগৰীয়াৰ সৈতে ন দিহিং নদীত গা ধুবলৈ যোৱাৰ পৰা সন্ধানহীন হৈ আছে ডেনিছ মৰাণ নামৰ অষ্টম শ্ৰেণীৰ ছাত্ৰজন গা ধুই থকা অৱস্থাত
নদীত উটি যোৱাৰ সন্দেহ কার্বিয়াংলগৰ হাওৰাঘাটৰ পথ মেৰামতিৰ নামত ব্যাপক অনিয়ম মাটিখলা নিউ কলনিত নিৰ্মিত 100 মিটাৰ দৈৰ্ঘৰ পথত চলিছে কেৱল লুণ্ঠন ৰাবিশ আৰু তিনি ডাম্পাৰ মাটি পেলোৱাই 3 লাখ টকা আত্মঘাত কৰাৰ অভিযোগ হোজাই জনস্বাস্থ্য কাৰিকৰী বিভাগৰ প্ৰচেষ্টাত 7 বছৰৰ মূৰত বিশুদ্ধ কুৱা পানী নীলবাগান অঞ্চলৰ ৰাইজৰ সুবিধাৰ্থে অঞ্চলটো 2015 চনতে অনুমোদন হৈছিল বৃহৎ আকাৰৰ এটা পানী যোগান আঁচনি অৱশেষত পানী লাভ কৰিলে ৰাইজে স্বাস্থ্য বিভাগৰ নিযুক্তি কেলেংকাৰীৰ তদন্তৰ নিৰ্দেশ ভাৰত চৰকাৰৰ স্বাস্থ্য মন্ত্ৰালয়ৰ ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ পৰিচালক ডক্টৰ এম এছ লক্ষ্মীপ্ৰিয়ালৈ প্ৰেৰণ কৰিছে পত্ৰ সমগ্ৰ বিষয়টো নিৰীক্ষণ কৰি কাৰ্যকৰী পদক্ষেপ লোৱাৰ নিৰ্দেশ শিৱসাগৰৰ ধেমাজি লখিমপুৰ চৰাইদেউ নগাঁও জিলাত অবৈধ নিযুক্তিৰ তদন্তৰ নিৰ্দেশ অসম নৱনিৰ্মাণ কমিটিৰ সভাপতি দিগন্ত শইকীয়াই দুমাহ পূৰ্বে ভাৰত চৰকাৰৰ স্বাস্থ্য মন্ত্ৰালয়লৈ অবৈধ নিযুক্তিৰ অভিযোগ উত্থাপনেৰে প্ৰেৰণ কৰিছিল পত্ৰ হাতীগাঁৱত তীৰ খেলৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মুস্তাফা মিয়া ফুলাৰ আলী আৰু মজিদুল ইছল নামৰ তিনিৰ বুকিক তেওঁলোকৰ পৰা জব্দ কৰিছে তীৰ খেলত ব্যৱহৃত 150টা বান্দু নগদ ধন মোবাইল ফোন আৰু তীৰৰ নম্বৰ বহী হাজোৰ গণেশতোলাত গাঁতত পুতি থোৱা অৱস্থাত ড্ৰোন উদ্ধাৰ হৈছে হাজোৰ আৰক্ষীয়ে গণেশতোলাৰ হৰবিলাস বৈশ্যৰ ঘৰৰ পিছফালে পুতি থোৱা অৱস্থাত খান্দি উলিয়াইছে দুমহীয়া ভ্ৰূণটো ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আটক কৰিছে প্ৰেমিক প্ৰেমিকা আৰু মাতৃক মেট্ৰিক পৰীক্ষাৰ প্ৰথম দিনাই কাছাৰত নকল যোগান ধৰা সম্পৰ্ক বহুকেইজন অভিযুক্তক আটক কৰা হৈছে বিষয়টোক লৈ শুকুৰবাৰে নিশা কাটিগড়া আৰক্ষী আটক কৰিছে আৰিফ উদ্দিন আব্দুল হামিদ নাজিমুল ইছলাম লস্কৰ আৰু সন্দীপ মোহন নাথক হাতশিঙিমাৰী কলেজ নগৰত ভূমিকেন্দ্ৰিক সংঘাত দুই ফৌজৰ মাজত সংঘটিত প্ৰচণ্ড মাৰপিটত আহত হৈ কেইবাগৰাকীও গুৰুতৰভাৱে আহত এজন চিকিৎসাধীন শফিকুল হক খান আৰু শ্বাহজাহান খানে নিজ ভূমিত কাম কৰি থকা অৱস্থাতে মাৰপিট কৰে হাইলাকান্দিত গৰু চোৰৰ আক্ৰমণত আহত গাঁওৰক্ষী বাহিনীৰ সম্পাদক হাইলাকান্দি জিলাৰ নিজ বাৰ্ণাৰপুৰ গাঁৱত সংঘটিত হৈছে এই ঘটনা শফিক আহমেদ মাধাৰ ভূঞা নামৰ সম্পাদকজনে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এই মাৰপিটৰ পিছত যোৰাবাটৰ 12 মাইলত চোৰাং গৰু জব্দ এখন ট্ৰাকত কঢ়িয়াই নিছিল 14টাকৈ গৰু গোলাঘাটৰ পৰা মেঘালয়লৈ কৌশলেৰে কাৰ্টন ঢাকি সৰবৰাহ কৰিছিল গৰু আৰক্ষী আটক কৰিছে চালক হাফিজুল আলী আৰু পৰিচালক নয়নজ্যোতি কাকতি আৰু মহম্মদ কপিল উৰফে কিঙক যোৰহাটৰ ৰাজপথত নিশা পৰিবহণ বিভাগৰ অভিযান ভুৱা চালানেৰে অতিৰিক্ত 18ৰ পৰা 19 টন সামগ্ৰী বোজাই কৰি যোৱা এখন ট্ৰাক জব্দ কৰিছে পৰিবহণ বিভাগে বিপদজনকভাৱে চলি থকা এনে বহু গাড়ীৰ বাবে নিশা সংঘটিত হয় দুৰ্ঘটনা গোলকগঞ্জ বজাৰত মৰ্মান্তিক ঘটনা বগৰী পাৰিবলৈ গৈ ট্ৰান্সফৰ্মাৰত লাগি গুৰুতৰভাৱে আহত হৈছে দুটি শিশু শিশু দুটিৰ নাম বিশাল সূত্ৰধৰ আৰু বিক্ৰম দেৱনাথ শিশু দুটি নেতাৰাম কানাইলাল পেট্ৰল পাম্পৰ চৌহদত থকা বগৰী পাৰিবলৈ ট্ৰান্সফৰ্মাৰৰ ভেটিৰ ওপৰত উঠিছিল চাবুৱা বায়ুসেনা ছাউনীত ভয়ংকৰ ঘটনা কৰ্মৰত অৱস্থাতে মেচিনত সোমাই শ্ৰমিকৰ মৃত্যু প্ৰণৱ দত্ত নামৰ শ্ৰমিকজনে কাম কৰি থকাৰ সময়তে খাপতি লৈ মৃত্যু ঘটনাৰ পাছতে চাবুৱা থানা ঘেৰাও কৰিছে উত্তেজিত লোকে নলবাৰীৰ ছৈয়দ আলী চৰত বিধ্বংসী অগ্নিকাণ্ড জুইত ভস্মীভূত 3খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান অগ্নিকাণ্ডৰ ফলত প্ৰায় 6 লাখ টকাৰ সা সামগ্ৰীৰ লগতে বহুতো নথি পত্ৰ জুইত ভস্মীভূত হয় জখলাবন্ধ 37 নং ৰাষ্ট্ৰীয় পথত ভয়ংকৰ দুৰ্ঘটনা এখন মালবাহী ট্ৰাকে নিয়ন্ত্ৰণ হেৰুৱাই এজোপা গছত খুন্দি হোৱাৰ পাছতে সংঘটিত হয় দুৰ্ঘটনা দুৰ্ঘটনাত মৃত্যু হয় অমৃত ৰয় নামৰ এজনক বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰৰ মনোনয়ন পৰ্বত চৰাইদেউ মৈদাম ইউনেস্কোৰ বিশ্ব ঐতিহ্য কেন্দ্ৰলৈ প্ৰেৰণ কৰা হ'ব চৰাইদেউ মৈদামৰ নাম কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিছে এই সিদ্ধান্তৰ বাবে প্ৰধানমন্ত্ৰীক ধন্যবাদ মুখ্যমন্ত্ৰীৰ চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত সন্নিৱিষ্ট কৰাৰ খবৰ লাভ কৰাৰ পিছত বিভিন্ন জাতীয় দল সংগঠনৰ আদৰণি পৰ্যটন খণ্ডলৈও এক নতুন সম্ভাৱনাৰ দুৱাৰ খোল খাইছে বুলি মন্তব্য কৰিলে পৰ্যটন সঞ্চালকালয়ৰ বিষয়া মাধৱ দাসে চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতিৰ পাছতে আদৰণি মন্ত্ৰী যোগেন মহনক চৰাইদেউ মৈদামক ইউনেস্কো টেকনিকেল কোৱালিফিকেশ্যন অৰ্জনৰ পাছতে এই প্ৰতিক্ৰিয়া প্ৰকাশ কৰে মন্ত্ৰী যোগেন মহনে বিশ্বৰ ভিতৰত অন্যতম পেৰিছ ফেশ্যন উইকত জিলিকিল অসমৰ পাট মুগা ভাৰতীয় ফেশ্বন ডিজাইনাৰ তথা অসমৰ সুযোগ্য কন্যা সংযুক্তা দত্তৰ নৱতম ফেশ্বন সম্ভাৰ চিকি মিকিৰে এইবাৰ চমক দিলে পেৰিছ ফেশ্বন শ্বত সাংগঠনিক ভেটি সুদৃঢ় কৰিবলৈ নুমলীগড়ৰ বাটে পথে দোকানে বজাৰে ঘূৰিছে সাংসদ গৌৰৱ গগৈ
প্রাক্তন বিধায়িকা রোজলিনা তিৰ্কিক লগত লৈ কংগ্ৰেছৰ হাত সে হাত জৰত কাৰ্যসূচীত অংশ লৈ বিজেপিক সমালোচনা কৰিছে গগৈয়ে ঐতিহ্যমণ্ডিত বাৰেচহৰীয়া ভাওনালৈ মাজত মাথো এদিন যুদ্ধকালীন গতিত চলিছে ভাওনা মহোৎসৱৰ প্ৰস্তুতি গাঁৱে গাঁৱে ধনু কাৰ গদাকে ধৰি যুদ্ধৰ সামগ্ৰী তৈয়াৰ কৰাত ব্যস্ত যুৱকসকল একৈশখন খলাত অনুষ্ঠিত হ'ব বিয়াল্লিছখন ভাওনা সোমবাৰৰ পৰা ঐতিহ্যমণ্ডিত বাৰেচহৰীয়া ভাওনা এইবাৰ বাৰেচহৰীয়া ভাওনাৰ প্ৰদৰ্শনী বিভাগৰ আকৰ্ষণৰ অন্যতম কেন্দ্ৰবিন্দু হ'ব মহাভাৰতৰ চক্ৰবেহু প্ৰতীকী ৰূপত বাৰেচহৰীয়া ভাওনাৰ প্ৰদৰ্শনী বিভাগৰ বাবে তৈয়াৰ কৰি উলিয়াইছে এজন ব্যক্তিয়ে বজালীৰ বালাপাৰাত কৰিষ্মা নাথৰ নাগাৰা নাম প্ৰদৰ্শন শিকাৰু হিচাপে নাম প্ৰদৰ্শন কৰি অনাগত দিনত আগবাঢ়ি যোৱাৰ মন শিল্পীগৰাকীৰ বিতৰ্কৰ পৰা আঁতৰি জ্যেষ্ঠজনৰ দিহা পৰামৰ্শ লৈ আগবাঢ়ি যোৱাৰ সংকল্প কৰিষ্মাৰ নলবাৰীৰ এগৰাকী যুৱক পেটৰ তাৰণাত হোটেলত কাম কৰাৰ মাজতে চলাই গৈছে সংগীত সাধনা কৃষ্ণা হোটেলত কৰ্মৰত কৰ্মচাৰী নয়ন ৰাজৰ গীতে মুগ্ধ কৰে হোটেলৰ গ্ৰাহককো কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা নোলোৱাকৈ গীতেৰে চৰ্চিত হৈছে যুৱকজন কলিয়াপুৰত বন্য হস্তীৰ আক্ৰমণত এজনৰ মৃত্যু হাতীৰ আক্ৰমণত মৃত্যু হৈছে লক্ষ্মণ মিঞ্জ নামৰ এজন শ্ৰমিকৰ নিশা চাহ বাগিচাৰ পাঁচ শ্ৰমিকক আক্ৰমণ কৰে হাতীয়ে আহত হয় আন চাৰিজন শ্ৰমিক কলিয়াপুৰৰ হাতীগাঁও চাহ বাগিচাত সংঘটিত হৈছে এইটো ঘটনা বিগত বৰ্ষৰ খহনীয়াৰ বিভীষিকা পাহৰা নাই গহপুৰৰ দক্ষিণাঞ্চলবাসীয়ে পৰৈ আটি অঞ্চলত ব্ৰহ্মপুত্ৰৰ খহনীয়াই লৈছিল ভয়াৱহ ৰূপ খহনীয়া ৰোধৰ ক্ষেত্ৰত আজিও কোনো ব্যৱস্থা গ্ৰহণ নকৰাত পুনৰ শংকিত হৈছে নৈপৰীয়া স্বচ্ছতাৰ পুৰস্কাৰ লাভ কৰা কৰিমগঞ্জ পৌৰসভাই পাহৰিলে স্বচ্ছতাৰ পৰিভাষা যাৰ ফলত কৰিমগঞ্জ চহৰত বৰ্তমান প্ৰতিগন্ধময় পৰিৱেশ আৱৰ্জনাৰে ঠাহ খাইছে চহৰৰ মূল ৰাজপথৰ দুয়োপাৰ কলিয়াপুৰৰ কেলিডেন চাহ বাগিচাৰ হাতীগাঁও শাখাত বনৰীয়া হাতীৰ আক্ৰমণত শ্ৰমিক নিহত এজন শ্ৰমিক নিহত হোৱাৰ লগতে আহত হৈছে চাৰিজন শ্ৰমিক ইয়াৰ পিছতে ক্ষুব্ধ শ্ৰমিকে ঘেৰাও কৰিছে বাগিচা কাৰ্যালয় চৰকাৰী চাকৰিৰ পৰিৱৰ্তে কৃষি কৰ্মৰে আত্মনিৰ্ভৰশীলতাৰ নিদৰ্শন গোৱালপাৰাৰ আকিয়াৰ গোপী মোহন ৰায়ৰ নিজাববীয়াকৈ জৈৱিক সাৰ প্ৰস্তুত কৰি সুস্বাদু জাতৰ 29 বিধ শাক পাচলিৰ খেতিৰে স্বাৱলম্বী হৈছে যুৱকজন বৰমাৰ খাৰুৱাজানত বি পি এফ দলৰ বিশেষ প্ৰতিনিধি সভা 4 জিলাৰ 2000ৰো অধিক বি পি এফ কৰ্মীৰ অংশগ্ৰহণ সভাত উপস্থিত থাকি দলীয় নেতাকৰ্মীক উদ্দেশ্যি সংগঠন শক্তিশালী কৰাৰ আহ্বান ভাগ্ৰামা মহিলাৰ বোকাখাটত অসম গণ পৰিষদৰ কাৰ্যকৰ্তা সন্মিলন বোকাখাট নাট্য মন্দিৰত শনিবাৰে কলিয়াপুৰ লোকসভা সংসদীয় সমষ্টিৰ 10টা বিধানসভাৰ কাৰ্যকৰ্তাক লৈ এই সন্মিলন অনুষ্ঠিত হয় নিৰ্বাচনৰ প্ৰাক্ষণত তৃণমূল পৰ্যায়ত দলৰ ভেটি সুদৃঢ় কৰাৰ চেষ্টা কৰা হয় কোকৰাঝাৰ চহৰৰ গ্ৰীণফিল্ডত শান্তিৰ বাবে আৰম্ভ মহাবাথৌ প্ৰাৰ্থনা মহাবাথৌ প্ৰাৰ্থনা উপলক্ষে গ্ৰীণফিল্ডত বিৰাজি কৰিছে এক সুন্দৰ আধ্যাত্মিক পৰিৱেশ 3 মাৰ্চৰ পৰা 6 মাৰ্চলৈ 3দিনীয়া কাৰ্যসূচীৰে চলিছে মহাবাথৌ প্ৰাৰ্থনা বাঁহেৰে মহিলাই সাজি উলিয়ালে আ অলংকাৰ পশ্চিম কামৰূপ বন সংমণ্ডলৰ অধীনৰ লোহাৰঘাট আৰু কুলচি ৰেঞ্জ কাৰ্যালয়ৰ অধীনৰ বিভিন্ন মহিলাক বাঁহৰ আ অলংকাৰ বনোৱাৰ প্ৰশিক্ষণ দিয়া হয় 118গৰাকী লোকক প্ৰশিক্ষণ প্ৰদান সদৌ অসম অপ্ৰাদেশিককৃত শিক্ষক কৰ্মচাৰী সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী অপ্ৰাদেশিককৃত সকলো শিক্ষক কৰ্মচাৰীৰ পদ প্ৰাদেশিকীকৰণৰ কৰা আৰু আগন্তুক বাজেটত পুঁজি ধাৰ্য ন্যায্য প্ৰাপ্তি আৰু সমাধানৰ দাবীত অৱস্থান ধৰ্মঘট মূল্যবৃদ্ধিৰ বিৰুদ্ধে নগাঁৱত আম আদমী পাৰ্টীৰ অভিনৱ প্ৰতিবাদ চাহৰ দোকান খুলি প্ৰতিবাদ আপৰ ফেকু চাহ অমৃত চাহ মামা চাহ ইৰাণী চাহ আৰু বাবা চাহ বেচিলে আপে দোকানীৰ ৰূপত দেখা গ'ল আপৰ নেতা বীৰেঞ্চি বৰাক ৰন্ধন গেছৰ দাম বৃদ্ধিৰ পাছতে ডিব্ৰুগড়ত মহিলা কংগ্ৰেছৰ প্ৰতিবাদ 3 ৰাজ্যৰ নিৰ্বাচনৰ খৰচ মিলাবলৈ গেছ চিলিণ্ডাৰৰ দাম বৃদ্ধি কৰাৰ অভিযোগ কংগ্ৰেছৰ ডিব্ৰুগড়ৰ ৰাজীৱ ভৱনৰ পৰা থানা চাৰিআলিলৈ প্ৰতিবাদ মহিলাসকলৰ নলবাৰী জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত প্ৰাথমিক শিক্ষক কৰ্মচাৰী সংস্থাৰ অৱস্থান ধৰ্মঘট পুৰণি পেঞ্চন নীতি প্ৰৱৰ্তন কৰি আৰু নতুন পেঞ্চন নীতি বাতিল কৰাত দাবীত অৱস্থান ধৰ্মঘট তেজপুৰত আপৰ প্ৰতিবাদী কাৰ্যসূচী ঘৰুৱা আৰু বাণিজ্যিক ৰন্ধন গেছ চিলিণ্ডাৰৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ আপৰ শোণিতপুৰ জিলা সমিতিয়ে গ্ৰহণ কৰিছে এই প্ৰতিবাদী কাৰ্যসূচী গেছ চিলিণ্ডাৰৰ মূল্য হ্ৰাস কৰাৰ দাবীত মুখ্যমন্ত্ৰীৰ গৃহ সমষ্টিত উচ্ছেদ অভিযান উত্তৰ গুৱাহাটীৰ ৰাজহ চক্ৰৰ চিলা সিন্দুৰী ঘোপা মৌজাৰ নুমলী জালাহত কামৰূপ জিলা প্ৰশাসনে উচ্ছেদ চলাইছে নুমলী জালাহৰ চৰকাৰী ভূমিত বেদখলকাৰীয়ে সাজিছিল ঘৰ কাছাৰৰ বেথুকান্দিত কাছাৰ প্ৰশাসনৰ উচ্ছেদ বেথুকান্দি মথাউৰিৰ পথ বহল কৰিবৰ বাবে অবৈধ দখলৰ বিৰুদ্ধে উচ্ছেদ চলাইছে প্ৰশাসনে যোৱাটো বানত বেথুকান্দি মথাউৰি ভঙাৰ পাছতে বানে তীব্ৰ ৰূপ ধাৰণ কৰিছিল শিলচৰত
বড়োলেণ্ডৰ পৰ্যটন উদ্যোগ সম্পৰ্কে প্ৰচাৰৰ উদ্দেশ্যে বিটিচি সচিবালয়ৰ পৰা চাৰিদিনীয়া সজাগতামূলক বাইক ৰেলী বড়োলেণ্ড পৰ্যটন বিভাগে গ্ৰহণ কৰিছে এই ব্যতিক্ৰমধৰ্মী প্ৰচেষ্টা 31জন বাইকাৰ্ছে অংশ লৈছে এই ৰেলীত ঢেকিয়াজুলিৰ কাহিকুচিত এটা অংগনবাড়ী কেন্দ্ৰৰ দুৰৱস্থা বিগত তিনিটা বছৰে কেন্দ্ৰটিত ওলমি আছে এটা প্ৰকাণ্ড তলা প্ৰচণ্ড ধুমুহাই কেন্দ্ৰটিৰ দিনপাত উৰুৱাই নিয়াৰ পিছৰে পৰাই অব্যৱহৃত হৈ থকা ভিতৰচৰাত হাবি জংঘললৈ আৱৰি ধৰিছে এখন বজাৰে ভাগ্য সলনি কৰিছে টিংখাঙৰ শতাধিক মহিলাক টিংখাং সাপ্তাহিক মহিলা বজাৰে গ্ৰাম্য অৰ্থনীতি টনকিয়াল কৰাৰ ক্ষেত্ৰত গ্ৰহণ কৰিছে বিশেষ ভূমিকা সপ্তাহৰ প্ৰতি শুকুৰবাৰে গাঁও পঞ্চায়তৰ কাৰ্যালয়ৰ সমীপতে বহে এইখন বজাৰ ৰঙিয়া নগৰৰ গছ কাটি বিপদত ৰঙিয়া পৌৰসভা পৌৰ প্ৰশাসনৰ বিৰুদ্ধে নিজাববীয়াকৈ গোচৰ ৰুজু কৰিলে বন বিভাগে নিজৰ ভুল স্বীকাৰ কৰি ক্ষমা বিচাৰিলে ৰঙিয়া পৌৰসভা মাকৈ বিক্ৰেতাৰ ৰূপত এগৰাকী কণমানি আমিনগাঁও বজাৰত আইতাকৰ সৈতে মাকৈ বিক্ৰী কৰাত ব্যস্ত অঞ্জলি নামৰ কণমানিজনী এয়া কৰ্ম সংস্কৃতি নে শিশু শ্ৰম সেয়াহে আপুনি নিজেই বিবেচনা কৰিব লাগিব নুমলীগড়ৰ শোধনাগাৰৰ নগৰাঞ্চলত আগন্তুক আন্তৰ্জাতিক নাৰী দিৱসৰ লগত সংগতি ৰাখি মহিলাৰ উদ্ভাৱনীমূলক প্ৰদৰ্শনী মেলা অসমৰ ভিন্ন প্ৰান্তৰ লগতে স্থানীয় প্ৰায় 22খন বিপণীয়ে অংশগ্ৰহণ কৰিছে মেলাত দুদিনীয়াকৈ আয়োজন কৰা হৈছে এই প্ৰদৰ্শনী মেলাৰ ওদালগুৰিৰ ৰূপাতল বাগিচাত অৰুণোদয় আঁচনিত দুৰ্নীতি প্ৰকৃত হিতাধিকাৰী আজিও পোৱা নাই অৰুণোদয় আঁচনিৰ সুবিধা ৰাজনৈতিক দলৰ নেতা পালি নেতাৰ পৰিয়ালে অৰুণোদয় আঁচনি পোৱাৰ অভিযোগ অসম নাগালেণ্ড সীমান্তৰ বাহিনীৰ উচ্চ ইংৰাজী বিদ্যালয়ৰ স্বীকৃতি বাতিলৰ পাছতে হাহাকাৰ ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ শোচনীয় ফলাফলৰ বাবে সেৱাই বাতিল কৰে মৰিয়লৰ উক্ত বিদ্যালয়কেইখনৰ স্বীকৃতি বৰপেটাবাসীৰ প্ৰাণৰ দৌল মহোৎসৱ পালনৰ ব্যাপক প্ৰস্তুতি সত্ৰৰ দালানত যুৱকৰ হোলীগীতেৰে মুখৰিত পৰিৱেশ 6 মাৰ্চৰ পৰা 4 দিনলৈ অনুষ্ঠিত হ'ব দৌল মহোৎসৱ সম্পূৰ্ণ সত্ৰীয়া পৰম্পৰাৰে পালন কৰা হ'ব এই দৌল মহোৎসৱ লোহাৰ বাৰপূজীয়া মথৰবৰীতো দৌল মহোৎসৱৰ ব্যাপক আয়োজন সাৰ্বজনীন মথৰবৰী স্থানত ছমাহৰ পৰা 11 মাৰ্চলৈ আয়োজন কৰা হৈছে দৌল মহোৎসৱ দৌল উৎসৱক লৈ ব্যাপক তৎপৰতা অঞ্চলবাসীৰ উত্তৰ গুৱাহাটী দৌল গোবিন্দ মন্দিৰত 5 দিনীয়াকৈ দৌল উৎসৱ উদযাপনৰ প্ৰস্তুতি দৌলৰ চাৰিওদিশ আটকধুনীয়াকৈ সজাই কৰাই তোলাৰ লগতে সজাই তোলা হৈছে সুন্দৰকৈ পেণ্ডেল নলবাৰী জিলাৰ মহিনা শান্তিপুৰত বসন্ত পুখুৰী পাৰত 84 সংখ্যক দৌল মহোৎসৱৰ পূৰ্ণ প্ৰস্তুতি 6 মাৰ্চৰ পৰা 10 মাৰ্চলৈ 5 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে দৌল মহোৎসৱ পালন কৰাৰ প্ৰস্তুতি চলিছে প্ৰকৃতি প্ৰেমৰ এক নিদৰ্শন দাঙি ধৰিছে মংগলদৈৰ ব্যৱসায়ী লাকুপল বিশ্বাসে লাকুপলে এইবাৰ বিক্ৰী নকৰে ফাকুৱাৰ ৰং জমা কৰি থোৱা থানত এইবাৰ বাঁহ সাজিছে এহাল কপৌ চৰাই 10 মাৰ্চলৈ স্থগিত মনীষ সিসোদিয়াৰ জামিন আবেদনৰ শুনানি আদালতে সংৰক্ষিত কৰি ৰাখিলে জিম্মাৰ নিৰ্দেশ শনিবাৰে আদালতত হাজিৰ কৰোৱা হৈছিল মনীষ সিসোদিয়াক গলৱান উপত্যকাত কৰ্তব্যৰ মাজতে আনন্দ উপভোগ নিৰাপত্তাৰক্ষী ভাৰত অষ্ট্ৰেলিয়াৰ খেলৰ মাজতে ভাৰতীয় সেনাবাহিনীৰ জোৱানসকলে নিজৰ মাজতে খেলিলে ক্ৰিকেট হাৰিয়ানাৰ আম্বালাৰ পঞ্চকুলা যমুনানগৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা বাছ আৰু ট্ৰাকৰ মাজত সংঘটিত হোৱা মুখামুখি সংঘৰ্ষত মৃত্যু হৈছে 7জনকৈ লোকৰ আহত 10জন কাছ সংৰক্ষণৰ ক্ষেত্ৰত উত্তৰ প্ৰদেশ চৰকাৰ আৰু বন বিভাগৰ পদক্ষেপ চাম্বাল নদীত বহুকেইটা উদ্ধাৰ হোৱা কাছ মুকলি কৰি দিলে বন বিভাগে কাৰ্টেল ছাৰ্ভাইভেল এলায়েন্স ইণ্ডিয়া আৰু বন বিভাগৰ যৌথ প্ৰচেষ্টাত মুকলি কাছকেইটা হোলীৰ পূৰ্বে উত্তৰ প্ৰদেশৰ মথুৰাত ব্যাপক প্ৰস্তুতি শ্ৰীকৃষ্ণ জন্মস্থান মন্দিৰত হোলী উদযাপনৰ বাবে উপস্থিত হৈছে বহু ভক্ত 7 আৰু 8 মাৰ্চত মথুৰাৰ শ্ৰীকৃষ্ণ মন্দিৰত উদযাপন কৰা হ'ব গলৱান উপত্যকাৰ সমীপত নিয়োজিত ভাৰতীয় সৈন্যৰ প্ৰকৃত নিয়ন্ত্ৰণ ৰেখাত টহল দিয়াৰ চলন ব্যৱস্থা গ্ৰহণ কৰিছে এল এছ এৰ সমীপত নিয়োজিত ভাৰতীয় সেনাই ঘোঁৰাত উঠি পাংগং হ্ৰদ পাৰ হৈ সীমান্ত ৰক্ষাৰ বাবে টহল দিছে বনবন্দী কৰি ৰখা তেল কোম্পানীৰ বিষয়া কৰ্মচাৰীক মুকলি কলম্বিয়া আৰক্ষীৰ তেল কোম্পানী এমাৰ্লড এনাৰ্জিৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে প্ৰতিবাদকাৰীয়ে কোম্পানীটোৰ 78জন আৰক্ষী আৰু 6জন কৰ্মচাৰীক বনবন্দী কৰি ৰখাৰ অভিযোগ গুৱাহাটামালত অংগ সৰবৰাহৰ অভিযোগত অভিযুক্ত 4 চিকিৎসক নিৰাপত্তা বাহিনীয়ে অস্ত্ৰোপচাৰৰ সময়ত সন্মতি অবিহনে বৃক্ষ আঁতৰোৱাৰ অভিযোগ গ্ৰেপ্তাৰ কৰে 4গৰাকী চিকিৎসকক আৰু মালয়েছিয়াত বানৰ সংহাৰ বানৰ তাণ্ডৱৰ ফলত বৰ্তমানলৈকে 4জনকৈ লোকৰ মৃত্যু হোৱাৰ লগতে উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰিছে বহু বানাক্ৰান্তক 41,000 লোকক ইতিমধ্যে নিৰাপদ স্থানলৈ কৰা হৈছে স্থানান্তৰ আৰু এয়া আছিল আজিৰ ছুপাৰফাষ্ট প্ৰাইম টাইম 100